মাটির পট্টার সমস্যা আছিল আমার বিভিন্ন জনগোষ্ঠীর লোকর এটা মনত আশা আকাঙ্ক্ষা আছিল যে মোর মাটির পট্টন হব লাগে মই মোর মাটির কাগজ পাব লাগে আর যোয়া এই সময়সার ভিতরতে বিটিআর কর্তৃপক্ষই 4949 জন লোকক মাটির আবলতন দিবলৈ সক্ষম হৈছে মই প্রমোদ বড়োডাঙরিয়াক আহ্বান জনাম যে বিটিআরত বাস করা বিভিন্ন জনগোষ্ঠীর লোকে যাতে ভূমির অধিকার পাব পারে নিজের দেউতাক মাকর মাটি নিজের লড়া ছোৱালীর নামলৈ যাতে হস্তান্তর করিব পারে সেই ধরনে রাজ্য সরকারে যে মিশন বসুন্ধরার কাম আরম্ভ করেছে তেনেকুৱা এক মিশনের কাম বিটিআর কর্তৃপক্ষই যাতে হাতত লয় আমার থলুয়া খিলঞ্জিয়া লোকে যাতে ভূমির অধিকার পায় তার দিকত মই তেওক আগভাগ লবলৈ আজির সভাতে আহ্বান জনাম ইয়ার লগে লগে এই সমাহৰ ভিতৰত বিটিআরত আমি দুখন কৈ নতুন মডেল কলেজ স্থাপনৰ কাম আমি হাতত ললো আজি কেইদিনমানৰ ভিতৰতে তামুলপুৰ মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব কেইটামান দিনৰ ভিতৰতে অর্থাৎ 26 জানুৱাৰীৰ পৰা বিটিআরত 4খন জিলাৰ পৰিৱৰ্তে 5ম জিলা হিচাপে তামুলপুৰে আত্মপ্ৰকাশ কৰিব আজি আমি এই সময়ছোৱাৰ ভিতৰতে বিটিআরৰ ৰাস্তা ঘাট নিৰ্মাণৰ বাবে অসম মালাত কেবাটাও গুৰুত্বপূৰ্ণ আঁচনি লোৱাৰ উপৰিও গুডুল পেকেজ হিচাপে আমি 500 কোটি টকাৰ ৰাস্তা বা পথ নিৰ্মাণৰ কামো আমি হাতত লৈছিলোঁ আজি আমি এই সময়ছোৱাৰ মাজতে জল জীৱন মিশনৰ জৰিয়তে বিটিআরৰ প্ৰায় 1,23,452টা গৃহলৈ ঘৰলৈ আমি পানী যোগান আঁচনি দিবলৈ আমি সক্ষম হৈছো আৰু প্ৰতিটো ঘৰতে আমি যাতে পানী দিব পাৰো তাৰ বাবে আমাৰ কাম ইতিমধ্যে হাতত লোৱা হৈছে আমি ইয়াৰ মাজতে বিটিআর কৰ্তৃপক্ষৰ উদ্যোগত এই সময়ছোৱাৰ ভিতৰতে প্ৰায় 851গৰাকী শিক্ষকৰ নিযুক্তি দিয়া হল আৰু প্ৰায় 102গৰাকী ব্যক্তিক কম্পেনচনত এপইণ্টমেণ্টত আমি নিযুক্তি দিবলৈ সক্ষম হৈছিলোঁ অহা কেইদিনমানৰ ভিতৰতে বিটিআৰৰ মহিলাসকলক মাইক্ৰোফাইনেন্স লোনৰ পৰা যি ৰেহাই দিয়াৰ আমাৰ প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতি আমি পালন কৰিম অহা 28 আৰু 29 তাৰিখে বাস্কা আৰু চিৰাঙৰ মহিলাসকলক মাইক্ৰোফাইনেন্সৰ লোন উভতাই দিয়াৰ কাম আমি হাতত ল'ম আৰু মাৰ্চ মাহৰ আগতে কোকৰাঝাৰ আৰু ওদালগুৰিতো এই আঁচনি আমি ৰূপায়ণ কৰিম